বিতা পুত্ৰ আগবঢ়াইছে SBI লাইফ সিনথল কনফিডেন্স প্লাস আৰু এভিভা লাইফ ইনসুরেন্স। দেউতা, মই চাগে আৰু এমটেকটো কমপ্লিট কৰিব নোৱাৰিম। কিয়? কি অসুবিধা আছে? মানে দেউতা, সাক্ষীৰ মাক দেউতাকক মই কথা দি আহিছোঁ, তাইক ঘৰত অকলে এৰি থৈ নাযাওঁ, আৰু যদি যাব লগা হয়ো তাইক লগত লৈ যাম। এনেকৈ নহ'ব দেখোন, এইখন ঘৰত সদায় সদায় ময়ে চাফাৰ কৰি থাকিব নোৱাৰোঁ, মোক বিচাৰ লাগে। দেউতা, মই যেতিয়াই কেতিয়াবা সমস্যাত পৰিছিলোঁ তেতিয়াই মোক আহি তুমি ছাপোৰ্ট দিছিলা, সেইকাৰণে মই সদায় নিশ্চিন্ত আছিলোঁ যে দেউতা মোৰ লগত আছে, গতিকে মোৰ কোনো চিন্তা নাই। কিন্তু তই কি ক'ব বিচাৰিছ খুলি নকও কিয়? আজিৰ এই সমস্যাটো কেৱল মোৰ নহয়, সেই গোটেই ঘৰখনৰ সমস্যা। এতিয়া মই কি কৰোঁ কোৱাচোন? এফালে মোৰ নিজৰ ভাই আৰু আনফালে মোৰ নিজৰ পত্নী, মই জানো তেওঁলোক কোনো এজনেই দুখী নহয়, এইটো কেৱল হৈছে মাত্ৰ ভুল বুজাবুজিৰ কাৰণে। ইমানবোৰ কথা যদি তই গম পাইছই তেনেহ'লে সাক্ষীক বুজাবলৈ চেষ্টা কৰা নাই কিয়? মই বুজাইছিলোঁ দেউতা, মই বুজাইছিলোঁ, কিন্তু তাই অলপো বুজিবলৈ চেষ্টা কৰা নাই। তাই ভাবি লৈছে আমি সকলোৱে পাপুক নিৰ্দোষী সজাবলৈ তাৰ পক্ষ লৈছোঁ, আনকি ঘটনাটো তাইৰ মাক দেউতাককো জনাব বিচাৰিছে। নাই নাই দিপু, তেনেকুৱা কৰিবলৈ নিদিবি, সেইবোৰ কৰিলে আমাৰ ঘৰখনৰ মান সন্মান সকলোবোৰ শেষ হৈ যাব, তই তাইক বুজা। সেইকাৰণেতো তোমাৰ লগত কথাটো আলোচনা কৰিবলৈ ইয়ালৈ অকলশৰীয়াকৈ মাতি আনিলোঁ। এতিয়া এই প্ৰব্লেমটো ছল্ভ কৰাৰ এটাই উপায় আছে। কি? আমি সাক্ষীক দেখুৱাবলৈকে পাপুৰ ওপৰত কিবা এটা একশ্যন ল'ব লাগিব। কিন্তু পাপুৱে দেখোন একো দুখেই কৰা নাই। জানো দেউতা, কিন্তু আমি যে ঘটনাটোৰ বিচাৰ কৰিছোঁ সেইটো সাক্ষীৰ আগত প্ৰমাণ দিব লাগিব। তাৰ মানে বিনা দোষত আমি পাপুক শাস্তি দিব লাগিব, এইটো? তাৰ বাহিৰে যে আৰু কোনো উপায় দেখা নাই দেউতা। তাৰ যে মনটো ভাগি যাব, সি যদি হীনমন্যতাত ভোগে এইবোৰেতো তাৰ কেৰিয়াৰত হাৰ্ম কৰিব, আৰে তাৰ জীৱনটোৱে দেখোন ধ্বংস হৈ যাব। আত্মগ্লানিত ভোগে যদি সি নকৰিবলগীয়া কিবা এটা কৰি পেলায় তেতিয়া আমি জানো নিজকে ক্ষমা কৰিব পাৰিম দেউতা? নাই নাই দীপু, তেনে কৰাটো উচিত নহ'ব, তাৰ প্ৰতি আমি জানি বুজি অন্যায় কৰিব নোৱাৰোঁ নহয়, বিনা দোষত তাক কেনেকৈ শাস্তি দিম? কিন্তু দেউতা, আমি এনেকুৱা এটা কাম কৰিব লাগিব যাতে সাপো মৰে আৰু লাঠিও নাভাঙে। মানে? আমি জানো পাপু, তই এনে কাম কেতিয়াও কৰিব নোৱাৰ, তোৰ ওপৰত আমাৰ সেইখিনি বিশ্বাস আছে। পাপু, বৌয়েৰক এবাৰ ক্ষমা খুজি লহি। কি? কি? মই আকৌ কিয় ক্ষমা খুজিব লাগে? মইতো একো দুখ কৰা নাই। চা বাপু, কেতিয়াবা মানুহে কিছুমান ইচ্ছাৰ বিৰুদ্ধেও কাম কৰিব লগা হয়। বৌ, মোৰ ভুল হৈছিল বৌ, মোক ক্ষমা কৰি দিয়া, ভৱিষ্যতে আৰু তেনেকুৱা ভুল মোৰ কেতিয়াও নহয়। বৌ, তুমি চোৱা মাজনী, সি যেতিয়া ক্ষমা খুজিলেই তুমি আৰু এই কথাবোৰ ধৰি নাথাকিবা, খং ৰাগবোৰ মনৰ পৰা আঁতৰাই পেলোৱা। এতিয়া আৰু এইবোৰ কথা ধৰি থাকি কিটো হ'ব, সি যেতিয়া তাৰ নিজৰ ভুল স্বীকাৰ কৰিলেই তাক তুমি ক্ষমা কৰি দিয়া। মই সেইবোৰ ধৰি থকা নাই, মাত্ৰ
মনটো বেয়া লগা কারণেহে এতিয়া আৰু মনটো বেয়া কৰি না থাকিবা। এইটো জানো তোমাৰ ঘৰ নহয়। বাপু জানো তোমাৰ ভাইৰ নিচিনা নহয়। ঘৰখনৰ মান সন্মান তোমাৰ মান সন্মান নহয় জানো। গতিকে কথাবোৰ এটা বেয়া সপোন বুলি পাহৰি যোৱা। মই বাপুকো বুজাম সিও যাতে কথাবোৰ পাহৰিবলৈ চেষ্টা কৰে। মই পাহৰিব নোৱাৰিম মা, কেতিয়াও নোৱাৰিম। ইয়াত আজি বৰ বেয়াকে আঘাত পাইছো মা। এতিয়া সেইবোৰ ভাবি নাথাকিবি, হোৱাটো হৈ গল, সেয়া তোৰ ভাগ্য বুলি ভাবি ল। মোৰ প্ৰতি সকলোৱে মিলি অন্যায় কৰিলে মা, বহুত ডাঙৰ অবিচাৰ কৰিলে মোৰ লগত। দীপুহঁতক তই ভুল নুবুজিবি অ, সিহঁতৰ কোনো উপায় নাছিল, ঘৰখনৰ সন্মানৰ বাবেহে। ঘৰখনৰ সন্মান ৰক্ষাৰ বাবে তোমালোকে কেৱল মোৰ সন্মানৰহে বলি দিব লগা হ'ল নহয় জানো মা, তাকো বিনা দোষত। তাতকে যদি তোমালোকে মোকেই বলি দিলাহেঁতেন মই বেছি সুখী হলোহেঁতেন মা। হেৰা, সি বৰ কষ্ট পাইছে জানানে, একেবাৰে ভাগি পৰিছে সি। তুমি কি ভাবা, মই সুখত আছো, দীপু সুখত আছে? এই ঘটনাটোৰ বাবে আটাইতকৈ যদি বেছি ভাগি পৰিছে কোন জানা? আমি দুটাই। হাত মুখ ধুই লগৈ, মই চাহ বনাওঁ। Thank you.
তুমি কাপুরে জাপি থাকিবানে? যোৱা ভাতত লাগা গৈ। মায়ে ভাত বনাই আছে। মায়েতো বনাবই, তুমি অলপ হেল্প কৰি দিয়া গৈ। নালাগে দিয়া, মায়ে বনাওক। মই আকৌ লাগিবলৈ গলে বেয়াও পাব পাৰে। বেয়া পাব? কি যে কথাবোৰ কোৱা নহয়, কোনোবাই হেল্প কৰিলে বাৰু বেয়া পায়নে? পাবওতো পাৰে, এনেও আজিকালি মোক এভইড কৰিবলৈকে লৈছে। পাপুৰ কথাটোৰ পৰা মোক চাগে সহজভাৱে ল'বই পৰা। তহঁত দুয়োটাই মোৰ ল'ৰা, গতিকে দুয়োটাৰ প্ৰতি মই সমান বিচাৰি কৰিব লাগিব। তেনেহ'লে দেউতা এতিয়া কি কৰিম বুলি ভাবিছা? ঘৰখনৰ পৰিৱেশটো মন কৰিছনে? একেখন ছালৰ তলতে যেন কিছুমান অচিনাকি মানুহে বাস কৰিছো। ময়ো কথাটো মন কৰিছো। সেইদিনাখন ঘটনাটো হৈ যোৱাৰ পিছত মা আৰু হাকীৰ মাজত এটা বিৰাট ডাঙৰ ডিষ্টেঞ্চ আহি গৈছে। দুয়ো দুয়োকে কিবা এভইড কৰিব ধৰিছে। পাপু সিদিনাখন গুচি যোৱাটো তই স্বাভাৱিক বুলি ভাব নেকি? নাভাবো। সি সেইদিনা তাৰ মনত বিৰাট দুখ আৰু কষ্ট লৈ পেলাই সি ইয়াৰ পৰা গুচি গৈছিল। মোক হয়তো সি কোনোদিনেই ক্ষমা কৰিব নোৱাৰিব, আৰু সেইটো স্বাভাৱিকো। সি যোৱা আজি এসপ্তাহৰো বেছি হ'ল, আজিলৈকে সি এটা ফোন কল কৰা নাই, আৰু মই যেতিয়াই ফোন কৰোঁ তাৰ ফোনটো ছুইচ অফ পাওঁ। তাৰ খং উঠি আছে কাৰণে চাগে তাৰ মোবাইলটো ছুইচ অফ কৰি ৰাখিছে। দুদিনমান যাওক দিয়া, সি নিজেই ফোন কৰিব। নকৰে, সি হয়তো আৰু কেতিয়াও ফোন নকৰে। দেউতা, তুমি এয়া কেনেকৈ ভাবিলা? সি এটা বৰ ডাঙৰ ডিচিশ্যন লৈ ঘৰৰ পৰা ওলাই গৈছে অ দীপু। ডিচিশ্যন? কেনেকুৱা ডিচিশ্যন? এইখন কি দেউতা? পঢ়িছা, গম পাবি। পূজনীয় দেউতা, শ্ৰদ্ধা জনালো। তোমালোকক ফাঁকি দি যাবলৈ ওলাইছো। এসপ্তাহৰ কথা কৈছিলো যদিও আৰু কিছুদিন তোমালোকৰ লগত থকাৰ আশা আছিল। ভাবিছিলো বৌ ৰূপত অহা নতুনকৈ মানুহজনীক মোৰ হৃদয়ৰ সমস্ত মৰম শ্ৰদ্ধাবোৰ উচৰ্গা দিহে মই ইয়াৰ পৰা যাম, কিন্তু ভাগ্যই মোক সহায় নকৰিলে। ঘটনাটোৰ পাছত মোৰ সেই আশাবোৰো হেৰাই গ'ল। মুহূৰ্তৰ ভিতৰতে মোৰ মৰমৰ আপোন ঘৰখন কিবা পৰপৰ লগা হ'ল। সেইকাৰণেই মই এই সিদ্ধান্ত ল'লো। ধৰি ল'বা এয়াই মোৰ শেষ বিদায়। দেউতা, আমি বিৰাট ডাঙৰ ভুল কৰি পেলালো। বিৰাট ডাঙৰ ভুল কৰি পেলালো দেউতা। আমি পাপুৰ প্ৰতি বিৰাট অন্যায় কৰিলো। আমি বহুত স্বাৰ্থপৰ দেউতা, বহুত স্বাৰ্থপৰ। ইমানখিনি হোৱাৰ পাছতো পাপু আৰু সাকী একেখন চালিৰ তলতে থকাটো সম্ভৱ বুলি তই ভাবনে? আমি পাপুক ঘৰলৈ আনিবলৈ হ'লে সিহঁত দুয়োটাৰে চালি দুখন বেলেগ কৰি দিব লাগিব। মানে দেউতা, মই বুজা নাই। তই মোক ভুল নুবুজিবিও দিকু। চা, তহঁত দুয়োটাই মোৰ ল'ৰা, গতিকে দুয়োটাৰ প্ৰতি মই সমান বিচাৰি কৰিব লাগিব। তেনেহ'লে দেউতা এতিয়া কি কৰিম বুলি ভাবিছা? আমাৰ ঘৰৰ যিটো পাৰ্ট ভাড়া দিবৰ বাবে বনাইছিলোঁ, মই ভাবোঁ তই আৰু সাক্ষী তাত থাক।
দেউতা আখি সিধা হৈছে নে চোৱাচোন ঠিকে আছে দিয়া মোৰ দেউতা মোৰ কেনেকৈ পঢ়ল তুমিও ভালদৰে জানা কি পৰিস্থিতিত পৰি দেউতাৰ লগত আলোচনা কৰি মই ইয়ালৈ শ্বিফ্ট হ'ব লগা হ'ল মইতো ভালদৰে জানো কিন্তু তুমি হয়তো নাজানা বা জানিবলৈ চেষ্টাও নকৰা এটা কথা মনত ৰাখিবা এটা সময় আহিব যিদিনা মোৰ প্ৰত্যেকটো কথাই তোমাৰ মনত পৰিব দীপু তোমালোকে বেলেগে থকাৰ সিদ্ধান্তটো লৈ ভালেই কৰিলা পিছে এতিয়া উপাৰ্জনৰ কথা কি চিন্তা কৰিছা মানে চলিব লাগিব নহয় চলাটো নোৱাৰো কি আগতে যেনেকৈ চলিছিলোঁ তেনেকৈ চলিম দেউতাইতো ঘৰৰ বজাৰ কৰেই তাতে আমাৰখিনিও সোমাই যাব আৰু চাকৰি এটা পোৱাৰ পিছত কথাটো বেলেগ এতিয়া এনেকৈ চলিব লাগিব সেইটোকে কৈছোঁ দীপু সোনকালে কিবা এটা কৰা আনৰ উপাৰ্জনত চলিবলৈ তোমাৰ জানো ভাল লাগিব আনৰ ঘটনাত বুলি ক'লে যে দেউতা কোনো বেলেগ মানুহ নহয় আৰু মই যেতিয়ালৈকে নিজাকৈ ইনকাম কৰিব পৰা নহওঁ তেতিয়ালৈকে দেউতাৰ ইনকামত চলাটো মোৰ মতে কোনো বেয়া কথা নহয় আৰু এনেওতো দেউতা মা বা পাপুৰ লগত কাজিয়া কৰিতো মই বেলেগে থকাহি নাই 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 মই সেইটো ক'ব খোজা নাই তুমি মোক ভুল নুবুজিবা মই তোমাৰ আৰু শাশীৰ ভৱিষ্যতৰ চিন্তা কৰিয়ে কথাটো কৈছো মই জানো দেউতা আপুনি আমাৰ ভৱিষ্যতক লৈ ভাল চিন্তা কৰিছে কিন্তু আপোনাতকৈ মোৰ দেউতাই বেছি ভালকৈ চিন্তা নকৰিব জানো কাৰণ দেউতা আৰু মোৰ মাজত সম্পৰ্কটো কেৱল পিতা আৰু পুত্ৰৰ নহয় আমি দুয়ো দুয়োৰে ভাল বন্ধু তুমি মোৰ দেউতাক ইমান ৰাফলি ক'ব নালাগিছিল কাৰণ মোৰ দেউতাই তোমাৰ একো বেয়া চিন্তা কৰি কথাবিলাক কোৱা নাছিল মই কেতিয়া ক'লো বেয়া চিন্তা কৰি কোৱা বুলি কিন্তু প্ৰত্যেকটো কথাৰে কিছুমান যুক্তি থাকিব লাগে দেউতাইতো একো বেয়া কথাও কোৱা নাছিল কিছুমান কথা ভাল হ'লেও ক'ব নাপায় মোৰ এটা কথাতে বেছি বেয়া লাগিলে তেখেতে মোৰ দেউতাক পৰ বুলি কৈছে কিন্তু এতিয়াতো পৰেই হ'লা মোৰ দেউতা মোৰ কেনেকৈ পৰ হ'ল তুমিও ভালদৰে জানা কি পৰিস্থিতিত পৰি দেউতাৰ লগত আলোচনা কৰি মই ইয়ালৈ শ্বিফ্ট হ'ব লগা হ'ল মইতো ভালদৰে জানো কিন্তু তুমি হয়তো নাজানা বা জানিবলৈ চেষ্টাও নকৰা কি নাজানো মই কি নাজানো মই মোৰ কথামতে মাহঁতে পাপুক মোক মাফ খোজাবৰ কাৰণে মান্তি কৰাইছিল সঁচা কিন্তু সেই ডিচিশ্যনত মাহঁতে ভিতৰি ভিতৰি অলপো সুখী হোৱা নাছিল যাৰ প্ৰমাণ মই এই কেইদিনতে মাৰ ব্যৱহাৰত পাইছিলোঁ আৰু পাপু ঘৰৰ পৰা ওলাই যোৱাৰ কাৰণে আমাকো ঘৰৰ পৰা আঁতৰ কৰাই দিলে সেইবোৰ চব তোমাৰ নিগেটিভ থিংকিং তোমাৰ ফ্ৰাষ্ট্ৰেশ্যন আৰে তুমি নিজেই দেখা নাই এইকেইদিন মা দেউতা কেনেকৈ দুখত ভাগি পৰিছে যুক্তি ময়ো দিব পাৰোঁ দীপু কিন্তু তুমি মোৰ যুক্তি মানি ল'বওতো লাগিব এটা কথা মনত ৰাখিবা এটা সময় আহিব যিদিনা মোৰ প্ৰত্যেকটো কথাই তোমাৰ মনত পৰিব এটা মাল্টি নেচনেল কোম্পানী প্ৰথম তিনিমাহ কলকাতাতে ট্ৰেইনিং হ'ব তাৰপিছত গুৱাহাটীত পষ্টিং হ'ব ভগৱানে যে চকু মেলি চালে মই কাইলৈকে মন্দিৰত শৰাই এখন দি আহিম ৰচোন দৰমহা পাতি কিমান বুলি কৈছে প্ৰথম ট্ৰেইনিং পিৰিয়ডত 30,000 মান হ'ব তাৰপিছত স্কেল বাঢ়িব আৰু ট্ৰেইনিঙলৈ কেতিয়া যাব লাগিব নেক্সট উইকতে
এ হয় নেকি ও তেনেহলে যাবলৈ হলে দেখো ৰসুন্দ্ৰ সাকিক খবৰটো দিলিনে নাই ও নাই দিয়া দিউ গহে আৰু প্ৰথম খবৰটো তোমাকে এটো দিব লাগিব যা যা তাইকো খবৰটো জনা গৈ যা তাই শুনিলে আৰু ভাল পাব যা সাকি ও সাকি সাকি SBI Life, Sinthol Confidence Plus, আৰু Aviva Life Insurance.